নমস্কাৰ মই ডলি আপোনালোকক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আজি মই আপোনালোকক দেখুৱাম স্ল্যাব কটনৰ খুব ধুনিয়া ধুনিয়া কেটামান জোৰা একেবাৰে কম মূল্যত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব আমাৰ কন্টাক্ট নম্বৰটো হ'ল 7002409626 এই নম্বৰত আপোনালোকে আমাক WhatsApp কৰিব পাৰিব যদি এনেকে দেখাই থাকোতে কাপোৰ আপোনালোকৰ পছন্দ হয় ঠিক আছে তেতিয়া হলে মই ভিডিওটো আৰম্ভ কৰো এইটো এটা চাই লওক খুব ধুনিয়া স্ল্যাব কটনৰ জোৰা এইখন থাকিব মেখেলাখন এনেকে থাকিব এটো আপোনাৰ কালাৰটো বেবি পিংক কালাৰত এইখন মেখেলাখনৰ কামটো ইমানলৈকে আছে চাওক এইখন আহি গল মেখেলা লগতে ইয়াতে ধুনিয়া এটা ব্লাউজ পিস আছে ব্লাউজ পিসটো আপোনাৰ হেভি থাকিব ব্লাউজ পিসটো এনেকে হেভি থাকিব ধুনিয়া একদম প্ৰিমিয়াম কোৱালিটি একেবাৰে কম মূল্যত লব পাৰিব আপোনালোকে আমাৰ পৰা লগতে এইখন থাকিব sadorখন চাই লওক এইখন থাকিব sadorখন মিডিলত এনেকে সৰু সৰু বুটা দিয়া আছে ওচৰৰ পৰা অকনমান দেখাই দিছো এনেকে মিডিলত সৰু সৰুকে বুটা আছে যদি ভাল লাগে তেতিয়া হলে স্ক্ৰিনশ্বটটো ৰাখি WhatsApp কৰিব প্ৰাইস থাকিব আপোনাৰ 700 ইয়াৰে প্ৰাইস থাকিব ঠিক আছে এই জোৰাটো নেক্সট মই এটা জোৰা দেখাম নেক্সট এইটো এটা অকনমান ডাৰ্ক পিংকো নহয় ঠিক ৰেড টাইপত আছে এই জোৰাটো চাওক স্ল্যাব কটনৰ এই কেটা মানে আপোনাৰ খুব চলিছে বৰ্তমান ডেইলি ওয়্যাৰৰ কাৰণে খুবেই বেছি ভাল হয় লগতে এই কেটা থাকিব আপোনাৰ সাইড পাৰি কেটা চাওক খুব ধুনিয়া কাপোৰজোৰ যেতিয়া ৰেডি কৰি লব বহুত ধুনিয়া লাগিব এইখন থাকিব আপোনাৰ সাদৰৰ মিডিলত এনেকে সৰু সৰু বুটা আহিব সাদৰৰ মিডিলত এনেকে সৰু সৰু বুটা লগতে এইখন থাকিব মেখেলা ব্লাউজ পিসটো আপোনাৰ সিম্পল আহিব মেখেলাৰ কামটো ইমানলৈকে থাকিব ঠিক আছে এনেকে যদি দেখাই থাকোতে পছন্দ হয় তেতিয়া হলে আমাক WhatsApp কৰিব 7002409626 ইয়াৰে আপোনাৰ সেম ডিজাইনত এইটো এটা খুব ধুনিয়া ইয়েলো কালাৰ নহয় একদম লাইট চন্দন কালাৰ টাইপৰ হয় অকনমান এইটো সব কালাৰটো খুব বেছি ধুনিয়া হয় সাইড পাৰিটো থাকিব এনেকুৱাকে সিম্পলত যাব সাইড পাৰিটো লগতে সাদৰখন থাকিব এইখন কালাৰ সেম থাকিব প্ৰাইস সেম থাকিব প্ৰাইস থাকিব 700 অনলি একেবাৰে কম মূল্যত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব আৰু আপোনালোকে যদি আমাৰ চেনেলত নতুনকে চাই আছে তেতিয়া হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশন অল কৰি দিব তেতিয়া নতুন নতুন ভিডিওৰ আপডেট সমূহ আপোনালোকে পাই থাকিব এইখন থাকিব মেখেলাখন ব্লাউজ পিসটো এনেকুৱাকে হেভি আহিব ভাল লাগিলে স্ক্ৰিনশ্বটটো ৰাখি WhatsApp কৰিব এই জোৰাটো 700 অনলি ইয়াৰ প্ৰাইস 700 অনলি প্ৰাইস নেক্সট এইটো এটা আছে লেভেন্ডাৰ কালাৰ খুব বেছি ধুনিয়া হয় এই কালাৰটো এনেকুৱাকে গ্ৰীন এটো কি কালাৰ এইটো আপোনাৰ হেৰি গ্ৰীন কালাৰত কাম কৰা আছে গ্ৰীন আৰু হোৱাইট দেখা পাইছেনে চাওক খুব ধুনিয়া কাপোৰজোৰ ডেইলি ওয়্যাৰ বা ৰাফ ইউজ বা এনেকুৱা ডেইলিৰ কাৰণে যিবিলাক লাগে আৰু তেনেকুৱাকে ধুনিয়াকে ওয়্যাৰ কৰিব পাৰিব এইখন থাকিব আপোনাৰ সাদৰৰ মিডিলত সৰু সৰু বুটা আছে মেহেন্দি গ্ৰীন কালাৰত এইটো বুটাটো গম নাপায় বাট মই ওচৰৰ পৰা অকনমান দেখাই দিছো এইটো থাকিব বুটা প্ৰাইস সেম আহিব 700 অনলি লগতে এইখন থাকিব আপোনাৰ মেখেলাৰ কামটো ইমানলৈকে আছে লগতে থাকিব আপোনাৰ সাইড পৰি ব্লাউজ পিসটো এনেকুৱাকে থাকিব যদি ভাল লাগে তেতিয়া হলে স্ক্ৰিনশ্বট এটা ৰাখি আমাক WhatsApp কৰিবলৈ নাপাহৰিব
আৰু আমাৰ ভিডিও যদি নতুন তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ঠিক আছে এই জোৰাটো 700 only ইয়াৰ প্ৰাইস এইটো এটা কালাৰ আছে স্কাই ব্লু কালাৰৰ খুব মৰম লগা এইটো কালাৰটো ব্লাউজ পিসটোৰ কাৰণে মানে কাপোৰজোৰ একদম ধুনিয়া দেখাইছে এইখন থাকিব সাদৰ এইখন থাকিব সাদৰ স্কাই ব্লু কালাৰত আপোনাৰ ব্লু কালাৰ সূতাৰ কাম কৰা আছে গোটেই কাপোৰজোৰত আৰু আঁচলটো একদম ডাঙৰকে দিয়া আছে আঁচলৰ কামটো লগতে আপোনাৰ বুটাটো একেবাৰে ঘন ঘনকে আছে কম মূল্যত এইটো খুব ধুনিয়া এটা জোৰা 700 only for price 815 এইটো থাকিব আপোনাৰ মেখেলাৰ কামটো ইমানলৈকে থাকিব লগতে আপোনাৰ ব্লাউজ পিসটো এইটো থাকিব ব্লাউজ পিসটো থাকিব এইটো ভাল লাগিলে স্ক্ৰিনশ্বট এটা ৰাখি হোৱাটসঅ্যাপ কৰিব ঠিক আছে যদি পছন্দৰ জোৰাৰ ভিতৰত পৰে ঠিক তেতিয়া হলে আমাক হোৱাটসঅ্যাপ কৰিব নেক্সট এইটো এটা আছে গ্ৰীন কালাৰত ব্ল্যাক আৰু গোল্ডেন গুণৰ কাম কৰা আছে স্ল্যাব কটনৰ জোৰা এইটো ব্ল্যাক আৰু গোল্ডেন কালাৰত আছে খুব ধুনিয়া এই জোৰাটো আৰু ফুলৰ কামটো অকনমান ইউনিক কে দিয়া আছে আৰু মিডিলত ডাঙৰ ডাঙৰ বুটা আছে মই দেখাই দিম বাৰু এইখন থাকিব আপোনাৰ মেখেলাৰ কামটো ইমানলৈকে থাকিব তলত আপোনাৰ এনেকুৱাকে থাকিব আৰু ওপৰত সৰু সৰু বুটা আহিব এইটো থাকিব আপোনাৰ মেখেলাৰ কামটো লগতে সাইড পাৰিটো থাকিব এনেকুৱাকে প্ৰাইস একেবাৰে কম 700 only 700 only ইয়াৰ প্ৰাইস এইখন থাকিব আপোনাৰ সাদৰ সৰি মেখেলাখন লগতে এইখন থাকিব সাদৰত আপোনাৰ সৰু আৰু ডাঙৰ বুটা এনেকে মিক্স কৰি দিয়া আছে কাপোৰটো চাও খুব ধুনিয়া হয় ঠিক আছে এই জোৰাটোৰ প্ৰাইস আহিব 700 লগতে নেক্সট আপোনাৰ এইটো এটা কালাৰটো খুব মৰম লগা কালাৰ এইখন থাকিব আপোনাৰ সাদৰখন গোটেই সাদৰখনত এনেকুৱাকে লাইনিং কৈ বুটা দিয়া আছে খুব ধুনিয়া কালাৰটো খুব মৰম লগা হোৱাইট সূতাৰ কাম কৰা আছে ফুলৰ কামটো হোৱাইটেৰে আছে এইটো চাওক নেক্সট এইখন থাকিব আপোনাৰ মেখেলাৰ কামটো এনেকুৱাকে থাকিব ওপৰলৈকে আপোনাৰ লাইনিং বুটা থাকিব এইটো ওপৰলৈকে লাইনিং বুটা থাকিব আৰু ব্লাউজ পিসটো আপোনাৰ হেভি আহিব এইটো থাকিব আপোনাৰ ব্লাউজ পিস সাইড পৰিটো থাকিব এনেকুৱাকে যদি পছন্দৰ জোৰাৰ ভিতৰত পৰে স্ক্ৰিনশ্বট এটা ৰাখি হোৱাটসঅ্যাপ কৰিব নাপাহৰিব প্ৰাইস থাকিব 700 ঠিক আছে আজি এইখিনি কালেকশন দেখুৱালো স্লেব কটনৰ ধুনিয়া ধুনিয়া কাপোৰ যদি আপোনালোকৰ পছন্দৰ জোৰাৰ ভিতৰত পৰে তেতিয়া হলে আমাক হোৱাটসঅ্যাপ কৰিবলৈ নাপাহৰিব আৰু যিসকল আমাৰ নতুন ভিউৱাৰ্ছ তেওঁলোকক অনুৰোধ কৰিলো আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব ঠিক আছে নমস্কাৰ